গুজরাটৰ জামনগৰত বিশ্বৰ সৰ্ববৃহৎ বন্যপ্ৰাণী উদ্ধাৰ কেন্দ্ৰ বনতাৰা গ্ৰীণ বেল্টৰ 3000 একৰ ভূমিত বনতাৰাই গঢ়িছে অৰণ্য সদৃশ এক পৰিৱেশ ৰিলায়েন্স ফাউণ্ডেশ্যনৰ বোৰ্ড ডিৰেক্টৰ অনন্ত আম্বানীৰ নেতৃত্বত গঢ়ি উঠিছে বনতাৰা গুজৰাটৰ জামনগৰত নিৰ্মাণ কৰা হৈছে বিশ্বৰ সৰ্ববৃহৎ বন্যপ্ৰাণী উদ্ধাৰ কেন্দ্ৰ যাক নাম দিয়া হৈছে বনতাৰা ৰিলায়েন্স ফাউণ্ডেশ্যনে মুকলি কৰিলে বন্যপ্ৰাণী উদ্ধাৰ সেৱা সংৰক্ষণ আৰু পুনৰ সংস্থাপন কেন্দ্ৰ বনতাৰা বন্যপ্ৰাণী সেৱাৰ বাবে আৰম্ভ কৰা এয়া হৈছে নট ফৰ প্ৰফিট প্ৰজেক্ট ইয়াত আছে ছটা চাৰ্জাৰী চেণ্টাৰ ৰোগী কোঠা এম আৰ আই যন্ত্ৰ আৰু চিটি স্কেনৰ ব্যৱস্থা বনতাৰা উদ্ধাৰ কেন্দ্ৰত আছে ৰোবটিক চাৰ্জাৰী যন্ত্ৰ আৰু গৱেষণা কেন্দ্ৰ ভাৰতৰ লগতে বিদেশৰো আঘাতপ্ৰাপ্ত বন্যপ্ৰাণী ভাবুকিৰ সন্মুখীন হোৱা জীৱ জন্তুক উদ্ধাৰ সেৱা সংৰক্ষণ আৰু পুনৰ সংস্থাপন কৰা হ'ব ৰিলায়েন্সৰ জামনগৰ শোধনাগাৰ চৌহদত থকা গ্ৰীণ বেল্টৰ 3000 একৰ ভূমিত এই কেন্দ্ৰ স্থাপন কৰা হৈছে এই 3000 একৰ ঠাই বনতাৰাই গঢ়ি তুলিছে অৰণ্য সদৃশ পৰিৱেশ য'ত উদ্ধাৰকৃত আৰু চিকিৎসাপ্ৰাপ্ত বন্যপ্ৰাণীসমূহে লাভ কৰিব স্বাভাৱিক প্ৰাকৃতিক পৰিৱেশ ৰিলায়েন্স ফাউণ্ডেশ্যনৰ বোৰ্ড ডিৰেক্টৰ অনন্ত আম্বানীৰ নেতৃত্বতে স্থাপন কৰা হৈছে এই বনতাৰা উই আৰ এক্সট্ৰিমলি প্ৰাউড অফ আৰ ৰিচাৰ্চাৰ্ছ এণ্ড আৰ ভেটছ বিকজ ইন ছাচ এ শ্বৰ্ট পিৰিয়ড উই হেভ অনলি বিন লাইভ ফৰ মে বি 18 to 24 months আই থিংক আৰ টীম হেজ ৰিয়েলি ৱৰ্কড ৰিয়েলি হাৰ্ড এণ্ড আই এম শ্ব'ৰ ইন দ্য টাইম টু কাম উই উইল give great results in terms of publications in terms of new medical research বনতাৰাই সমগ্র বিশ্বৰ বন্য প্ৰাণী সংৰক্ষণৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব প্ৰকৃতিৰ মাজত বিশেষজ্ঞ চিকিৎসকে বন্যপ্ৰাণীক চিকিৎসা বা অন্যান্য সেৱা আগবঢ়াব বনতাৰাৰ জৰিয়তে লোৱা এই উদ্যোগ দেশৰ ভিতৰতে প্ৰথম We'll also be able to proudly say that our Green Zoological Research and Rescue Center will be one of the world's largest wildlife rescue center. Humbare Bontara sthapanor anusthani khukhonar homoyot Anant Ambaniye Bontarar logote Jamnagarot Reliance-or nobikoron jogya hokti prokalpor kothao prokash kore. লক্ষণীয় কথা হ'ল সম্প্ৰতি ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ অনন্ত আম্বানী আৰু ব্যৱসায়ী বীৰেণ মাৰ্চেণ্টৰ কন্যা ৰাধিকা মাৰ্চেণ্টৰ প্ৰাক বিবাহ উৎসৱৰ প্ৰস্তুতি চলি আছে তাৰ মাজতে অনন্ত আম্বানীয়ে বনতাৰাক লৈ নিউজ 18 ইণ্ডিয়াৰ সৈতে দিলে এক আছুতীয়া সাক্ষাৎকাৰ নিউজ 18 ইণ্ডিয়াৰ কনচাল্টিং এডিটৰ ৰুবিকা লিয়াকাতৰ সৈতে দিয়া এই সাক্ষাৎকাৰত জীৱ জন্তুৰ প্ৰতি থকা প্ৰীতি ভাৱনা মুকলিকৈ উন্মোচন কৰিলে তেওঁ কলে সমগ্ৰ জামনগৰকে ৰেস্কিউ চেণ্টাৰলৈ পৰিণত কৰাৰ সপোন আছে তেওঁৰ কলে তেওঁ যিমানখিনি মুম্বাইৰ সিমানখিনি জামনগৰৰো বনতাৰাৰ বিষয়ে সবিশেষ প্ৰকাশ কৰি অনন্ত আম্বানীয়ে কলে এয়া কোনো প্ৰাণী সংগ্ৰহালয় নহয় এয়া এক প্ৰাণী সেৱা কেন্দ্ৰ উঠি অহা প্ৰজন্মৰ মাজত বন্যপ্ৰাণীৰ প্ৰতি সেৱাৰ মনোভাৱ বৃদ্ধি কৰিব বুলি তেওঁ আশাবাদী কলে এই প্ৰকল্পই 2035 চনৰ ভিতৰত
ৰিলায়েন্সক নেট কাৰ্বন জিৰ' কোম্পানীলৈ ৰূপান্তৰ কৰিব। বন্যপ্ৰাণী সংৰক্ষণ আৰু শ্ৰেষ্ঠ সেৱা আগবঢ়াবলৈ বনতাৰা বদ্ধপৰিকৰ। বনতাৰাই অত্যাধুনিক গৱেষণাৰ বাবে আন্তঃৰাষ্ট্ৰীয় প্ৰকৃতি সংৰক্ষণ সংঘ IUCN, প্ৰকৃতিৰ বাবে বিশ্ব বন্যপ্ৰাণী পুঁজি WWFৰ দৰে আন্তৰ্জাতিক সংস্থাৰ সৈতে একেলগে কাম কৰি যাব। যোৱা কেইটামান বছৰ ধৰি বনতাৰাই নিৰাপদ স্থানত নথকা 200তকৈও অধিক হাতী আৰু হাজাৰোধিক অন্যান্য জন্তু, সৰীসৃপ, চৰাইক উদ্ধাৰ কৰিছে। গড়, নাহৰফুটুকী, ঘৰিয়ালৰ দৰে প্ৰজাতিৰ জন্তুকো উদ্ধাৰ কৰি পুনৰ সংস্থাপিত কৰিছে। মেক্সিকো, ভেনিজুৱেলা আদি দেশতো বনতাৰাই উদ্ধাৰ অভিযান চলাইছে। মধ্য আমেৰিকাৰ চিৰিয়াখানা কৰ্তৃপক্ষৰ অনুৰোধ মৰ্মে বনতাৰাই বহুকেইটা বৃহৎ কলেৱৰৰ জন্তু উদ্ধাৰ কৰি বনতাৰালৈ আনিছে। প্ৰতিষ্ঠানটোৰ মতে এই পৰ্যন্ত বনতাৰাৰ উদ্যোগত উদ্ধাৰ কৰা হৈছে 25,000ৰো অধিক বন্যপ্ৰাণী। ভাৰত আৰু আন্তঃৰাষ্ট্ৰীয় সকলো আইনী ব্যৱস্থা মানি বন্যপ্ৰাণী উদ্ধাৰ কৰি পুনৰ সংস্থাপন কৰা হৈছে। ইছ খুবচুৰত প্ৰজেক্ট কে লিয়ে আপকো ঢেৰ সাৰি বধাইয়া। ইয়ে আপকা পেশ্যন হে কি প্ৰফেশ্যন হে? ইয়ে মেৰা পেশ্যন হে অৰ ইয়ে তো মেৰা এক হমনে ইয়ে পুৰা ইয়ে সোচ ৰচায়া থা বচপন সে হি মাতাজী নে মুঝে সিখায়া থা হম জানৱৰ কা অৰ অলগ অলগ জীৱ জন্তু কা সেৱা कैसे करें। तो बचपन से ही मैं मेरे घर में माता जी मेरे से पहले जब वो छोटे थे उन्होंने 20-25 कुत्तों को पाला था घर पे। और मुंबई के लिए वो तो बहुत बड़ी बात होती है 20-25 कुत्ते घर पे फ्लैट में रखना। सैंटा क्रूज में रहते थे वो उनके शादी से पहले। और माता जी ने मुझे सिखाया कि जो बेजुबान जानवर है उसका सेवा सबसे बड़ी सेवा है, वही सबसे बड़ी पुण्य वाली सेवा है और वही धर्म है और वही एक ऐसी चीज है जो आदमी को बहुत सारा पुण्य प्राप्त करा सकता है। সোমবাৰে বনতাৰা স্থাপনৰ আনুষ্ঠানিক ঘোষণাৰ সময়ত বনতাৰাৰ উদ্যোক্তা আনন্দ আম্বানীয়ে কলে, মাতৃৰ প্ৰেৰণাকে সাকাৰ ৰূপ দি স্থাপন কৰিলে বনতাৰা প্ৰাণীসমূহক শুশ্ৰূষা প্ৰতিপালনৰ সেৱা মাতৃৰ পৰাই লাভ কৰিছিল। মাতৃয়ে জামনগৰত 1,000 একৰ ভূমি অৰণ্যলৈ ৰূপান্তৰ ঘটাইছিল। ইয়াৰ বাবে জামনগৰত ৰোপণ কৰিছিল 4.5 কোটি গছ। নিৰ্বাক জীৱসমূহৰ সেৱা কৰাৰ পৰিণতিতে গঢ় লৈ উঠিছিল আনন্দ সংকল্প। মেৰে মাতাজীনে জামনগৰ মে 1,000 একৰ পৰ এক জংগল খড়া কৰ দিয়া। আপ তো এয়াৰপোৰ্ট সে আয়ে হোগে তো আজু বাজু মে আপনে দেখা হোগা কি পুৰা বঞ্জৰ জমিন হে, বাট ইয়াহাঁ আপ দেখোগে তো আপকো ঝাড়ি ঝাড় দেখা যায়েগা। তো মাতাজীনে ইয়ে পুৰা বহুত মেহনত কি 1995 সে বচপন সে মেৰা ঘৰ ইয়েই হে। মে জিতনা মুম্বাই কা হোঁ উতনা জামনগৰ কা হোঁ। তো হম ইয়াহাঁ বসে তো মাতাজীনে তো ইয়াহাঁ পুৰা এক টাউনশ্বিপ বনায়া। হমাৰে যো কৰ্মচাৰী হে উনকো ৰহনে কে লিয়ে এসে টাউনশ্বিপ বনায়া জেসে আপ অগৰ ওয়াহাঁ যাওগে তো আপকো লাগে আপ ক্যালিফোর্নিয়া মে। আপ তো দেখি হোগে ক্যালিফোর্নিয়া মে। আর ইয়াহাঁ পে টেম্পারেচার জো হে ও গির গিয়া হে জি। আর মেনে কুছ লোগো সে বাত কি হে উনহোনে কাহা আপ হরিয়ালী দেখতি হে হর জগহ পে। পিতৃৰ প্ৰেৰণা আৰু বন্যপ্ৰাণী প্ৰীতিৰ কথাও সোঁৱৰিলে আনন্দ আম্বানীয়ে। কলে কিদৰে সৰুৰে ছুটীৰ দিনবোৰত পিতৃয়ে অৰণ্যলৈ ফুৰাবলৈ নিছিল। পিতৃয়ে কৈছিল, যি কৰা ভালটো কৰা। মেৰে পাপা হামে হমেশা জংগল লৈ যাতে থে, ৰণথম্বৰ, গিৰ, বান্ধৱগড়, কাজিৰঙা, পেঞ্চ, হম সব বচপন মে জংগল। পাপা খালি এক এক হি সময় পাপা হামে ছুটিয়া মে লেকে যাতে থে, ও জংগল হোতা থা। হম অৰ কাহাঁ ছুটি যাতেই নাই থে, জংগল। তো হমে ওয়াইল্ড লাইফ সব বহুত প্রেম থা। ফির জেসে জেসে মে বড়া হতে গিয়া আর মে সমঝতা গিয়া, মানে সোচা কি ওয়াইল্ড লাইফ কে লিয়ে কুছ কাম কিয়া জানা চাহিয়ে। আনন্দে কলে কি দরে তেও প্রতিদিনে প্রাণীর বাবে 2 ঘন্টা কই সময় দিয়ে। মে জান জানবরি হে, মে জানবর কে লিয়ে হি জিতা হুঁ। আর ইয়ে মে কুছ ভি হো জায়ে দিন মে 2 ঘন্টা মে জানবর রোজ হর দিন 2 ঘন্টা জানবরোর কে লিয়ে মে কাম করতা হুঁ। আর মে ইয়েই সোচতা হুঁ কি মে কিতনে জানবর কো দিন মে বচা সকতা হুঁ। প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে আগবঢ়াই অহা উৎসাহৰ কথাও কৃতজ্ঞতাৰে উল্লেখ কৰিলে আনন্দ আম্বানীয়ে। প্ৰধানমন্ত্ৰীনে যো ভাৰত কে লিয়ে কিয়া হে আৰু যো ৱাইল্ড লাইফ কে বিষয় মে কিয়া হে, মে মানতা হুঁ কি উন্হোনে এক বহুত বড়ি কাম কিয়া হে কি চিতা প্ৰজেক্ট কো সফল কিয়া, প্ৰজেক্ট লায়ন যো গীৰ মে হে
जो एकदम दुर्लभ है उनके कारण सफल उन्होंने ये प्रोजेक्ट आगे बढ़ाया था और हम सब उनसे प्रेरणा लेते हैं। अगर हम उनका 0.5% भी जानवर के लिए करें हमारे लिए बहुत बड़ी बात है। वो तो बहुत बड़ी सोच रखते हैं, कर सकते हैं। हम भी जितना हमारे से होता है हम जानवर के लिए करते हैं और उनका जो उनसे जो प्रेरणा मिलती है वो कुछ अलग ही महसूस होता है, एक अलग ही पावर आ जाता है कि हम और कुछ करें। जब भी हम उनको टीवी पे सुनते कि प्रोजेक्ट लाइन है, जब वो चीता आए तो बहुत खुशी हुई। শেষত ভগৱানকো ধন্যবাদ জনাই আম্বানীয়ে কলে তেওঁৰ কৃপা দৃষ্টিৰ বাবে বন্যপ্ৰাণী সেৱাৰ সুযোগ লাভ কৰিবলৈ সমৰ্থ হৈছে তেওঁ। जो भी है भगवान के कारण हम सब है। श्री कृष्ण कहते थे हाथी घोड़ा पालकी जय कन्हैया लाल की, और श्री कृष्ण के सबसे प्यारे होते थे गाय हाथी घोड़ा, और हमारे हरेक देवता या देवी हरेक का वाहन जानवर होता था, हरेक का प्रिय भी जानवर सरस्वती मोर पंख और मोर सरस्वती के साथ। हमें सनातन से ये एक मुझे ये सीख मिली है कि हरेक जान एक है, मनुष्य हो या पक्षी हो या एक जानवर हो या हाथी हो, कुछ एक है। नकले हब बनतारार प्रति रिलायंस फाउंडेशन लुआ ए पदक्षेपे निश्चित भावे बन्यकूलक उपकृत करिब। जीव अनुकूल परिवेश संरचनार लगते इ बन्यप्राणी संरक्षणर क्षेत्रतो सजागतार बार्ता कढ़ियाब बुली आशाबादी होइ परिसे देशबासी। ब्यूरो रिपोर्ट न्यूज 18 अहम नॉर्थ ईस्ट। আজি ধেমাজি সমষ্টিৰ 12,510 গৰাকী খিলঞ্জীয়া লোকক ভূমিপত্তা প্ৰদান কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে বিগত এবছৰ 9 মাহত ভূমিপত্তাৰ পৰা বঞ্চিত হৈ থকা খিলঞ্জীয়া লোকে এইখন চৰকাৰৰ দিনত নিজৰ ভূমিৰ অধিকাৰ পাবলৈ সক্ষম হৈছে। বসুন্ধৰা 2.0 যোগে ৰাজ্যৰ প্ৰায় 2 লাখ খিলঞ্জীয়া লোকক পত্তা প্ৰদান কৰিবলৈ সক্ষম হৈছে। অৰুণোদয়ৰ সংখ্যা 27 লাখৰ পৰা 30 লাখলৈ বৃদ্ধি কৰিছে। প্ৰায় 42 লাখ দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়ালৰ বাবে বিনামূলীয়াকৈ ৰেচন কাৰ্ড প্ৰদান কৰাৰ লগতে কিছুদিন পাছত প্ৰায় 35,000 নতুন চাকৰি প্ৰদান কৰা হ'ব। ৰাজ্যৰ মহিলাসকলৰ বাবে অহা 2, 3, 4, 5, 6 মাৰ্চত লাখপতি বাইদেউৰ বাবে ফৰ্ম জমা ল'ব। মেট্ৰিক পাছ কৰা ছোৱালীক 10,000 টকা, ডিগ্ৰীত 12,500 টকা আৰু বিশ্ববিদ্যালয়ত নামভৰ্তি কৰিলে 15,000 টকা একাউণ্টত দিয়া হ'ব বুলিও মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰে। নবগঠিত শিশিৰ বৰগাঁও সমষ্টিত ভূমিহীন লোকৰ মাজত 12,000তকৈ অধিক ভূমিপত্তা প্ৰদান কৰা হ'ল। মিছন বসুন্ধৰা দ্বিতীয় আঁচনিৰ অধীনত ধেমাজি জিলাত সৰ্বাধিক 38,000 পৰিয়ালে ভূমিৰ পত্তা লাভ কৰিলে। ই এটা বিৰল সাফল্য। মই ভাবোঁ মিছন বসুন্ধৰা 3ৰ অধীনতো আমি আন ব্যক্তিসকলকো ভূমিৰ পত্তা দিব পাৰিম। মই পুনৰ এবাৰ ধেমাজি জিলা প্ৰশাসন আৰু ধেমাজিৰ সকলো ৰাইজক অভিনন্দন জনাইছোঁ। জলডুবিৰ ক্ষেত্ৰতো আমি নীতি লৈ আছোঁ, PRFৰ ক্ষেত্ৰতো আমি নীতি লৈ আছোঁ, VGR PGRৰ ক্ষেত্ৰত সুপ্ৰিম কোৰ্টৰ এটা অৰ্ডাৰ আছে, আমি পৰীক্ষা কৰি আছোঁ তাক কেনেকৈ আমি কৰিব পাৰোঁ। লোকসভা নির্বাচনের প্রার্থীক লৈ তৎপর হয়ে পড়েছে রাজ্যিক বিজেপি। 12টা লোকসভা সমষ্টির সম্ভাব্য প্রার্থী তালিকা প্রস্তুত করবলে দায়িত্ব অর্পণ করা হয়েছে 24 জনক নেতা বিধায়কক। 24 জনক নেতা বিধায়কক এই দায়িত্ব অর্পণ করা হয়েছে। 12টা সমষ্টির প্রার্থী প্যানেল প্রস্তুত করবে। সভাপতি ভবেশ কলিতায় স্বাক্ষর করা নির্দেশনাত কাইলের ভিতর সংশ্লিষ্ট সমষ্টি কেটাল গিয়ে দলের জ্যেষ্ঠ কার্যকর্তাসকলের সঙ্গে তাত মত বিনিময় করে দাখিল করব সম্ভাব্য প্রার্থী তালিকা। সেই মর্মে ধুবুরী সম্ভাব্য প্রার্থী প্যানেল প্রস্তুত করবলে সাংসদ পবিত্র মার্ঘেরিটা আর বিজয় কুমার গুপ্তাক দায়িত্ব দিয়া হয়েছে। একধরনের দরং ওদালগুড়ির দায়িত্ব আছে মন্ত্রী চন্দ্রমোহন পাটোয়ারী আর নবকুমার দলের উপর। গুয়াহাটির মন্ত্রী পরিমল শুক্লবৈদ্য অজয় কুঁয়ারক আছে তেওঁলোকক দায়িত্ব দিয়া। ইফালে ডিফু দায়িত্ব মন্ত্রী রনোজ পেগু আর ডিপ্লু রঞ্জন শর্মা। আর আনহাতে করিমগঞ্জের দায়িত্বত আছে মন্ত্রী অজন্তা নেওগ আর আছে বিজুলী কলিতা মেধি। করিমগঞ্জের প্রার্থী সন্দর্ভত মত লব। শিলচৰত মন্ত্রী নন্দিতা গার্লোস আর জয়ন্ত দাসক দিয়া হয়েছে দায়িত্ব। নগাঁত ইফালে সাংসদ কামাখ্যা প্রসাদ আসা আর রেখারানী দাস বড়ক দায়িত্ব দিয়া হয়েছে। কাজিরঙ্গার দায়িত্বত আছে মন্ত্রী পিজু হাজরিকা আর সাংসদ পল্লব লোচন দাস। ইফালে শোণিতপুরত মন্ত্রী যোগেন মোহন আর অজয় কুঁয়ারক দায়িত্ব অর্পণ করা হয়েছে। আর লক্ষ্মী
লক্ষীমপুৰৰ দায়িত্বত আছে মন্ত্ৰী সঞ্জয় কিষাণ আৰু বিধায়ক ৰূপক শৰ্মা। ডিব্ৰুগড়ত আনহাতে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস আৰু মনোজ পৰুৱাক যোৰহাট সমষ্টিত প্ৰাৰ্থী পেনেল প্ৰস্তুতৰ দায়িত্ব অৰ্পণ কৰা হৈছে। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা আৰু পুলক গোহাঁইক এইধৰণে আচলতে বাৰটা সমষ্টিৰ বাবে বিজেপি সাজু হৈছে। লক্ষণীয়ভাৱে বৰপেটা আৰু কোকৰাঝাৰত এই দুটা সমষ্টিত প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰিবলৈ দায়িত্ব দিয়া হোৱা নাই কোনো নেতা মন্ত্ৰীক। অৰ্থাৎ ক'ৰবাত ইয়ে এইধৰণে বুজাইছে নেকি যে এই দুয়োটা সমষ্টি বিজেপিয়ে মিত্ৰ দল অগপ আৰু ইউ পি পি এলক এৰি দুয়োটা এৰি দিয়াটো আচলতে নিশ্চিত হৈ পৰিছে। কাহ বলবৎ হলে পুনৰ ৰাজপথত নমাৰ হুংকাৰ অখিল গগৈৰ। বিধানসভাৰ পৰাই আন্দোলনলৈ ওলাই আহিবলৈ ৰাজ্যবাসীক আহ্বান অখিল গগৈৰ। বিধানসভা অধিৱেশনৰ আজি অন্তিম দিনা শিৱসাগৰৰ বিধায়কজনে তন্ত্ৰ মন্ত্ৰ প্ৰসংগ টানি আনি শাসকীয় পক্ষক তীব্ৰ কটাক্ষ কৰে। স্বয়ং বিজ্ঞান প্ৰযুক্তি মন্ত্ৰী কেশৱ মহন্তই 10টা আঙুলিত 11টা আঙুঠি পিন্ধে বুলি তীৰ্যক মন্তব্য কৰে। বিজেপি চৰকাৰ মস্ত অন্ধবিশ্বাসী বুলিও কটাক্ষ কৰি অখিল গগৈয়ে সদনত মুখ্যমন্ত্ৰীয়ে কৰা আচৰণক বিভিন্ন ধৰণে সমালোচনা কৰে আৰু আন বহুখিনি কথাই উল্লেখ কৰে। সঁচাকৈ কা বলবৎ কৰিব খোজে তেতিয়াহ'লে মানুহ আমি আকৌ ৰাজপথলৈ ওলাব লাগিব। বিজেপি অসমীয়া বিৰোধী এটা চৰকাৰ, বিজেপিয়ে বিদেশীক ভাৰতলৈ আনিব খোজে আৰু ই আমাৰ অসমীয়া জাতিটোক ধ্বংস কৰিব খোজে। গতিকে যদি সঁচাকৈ কা বলবৎ হয়, মই আজি বিধানসভাৰ মজিয়াৰ পৰা চৌহদৰ পৰা আজি অসমৰ প্ৰত্যেকজন নাগৰিকক আহ্বান জনাইছোঁ, অনুৰোধ জনাইছোঁ, আপোনালোক আকৌ সাজু হওক। আমি আকৌ ৰাজপথলৈ ওলাব লাগিব, আমি আকৌ প্ৰতিবাদ কৰিব লাগিব। অসমত প্ৰতিবাদৰ সংখ্যা কমিব খুজিছিলে, অসমত মানুহে কাৰ নিচিনা ডাঙৰ আন্দোলন, কাৰ বিৰোধী আন্দোলনৰ নিচিনা ইমান ডাঙৰ আন্দোলন নকৰিব খুজিছিলে, কিন্তু চৰকাৰে আকৌ বাধ্য কৰিছে যে আমি আকৌ ৰাজপথলৈ ওলাব লাগে। আমি কেন্দ্ৰীয় চৰকাৰক দাবী জনাইছোঁ যে কা বলবৎ কৰাৰ যি প্ৰক্ৰিয়া কৰিব খোজা হৈছে, ৰূপায়ণ কৰিব খোজা হৈছে, তাক বন্ধ কৰক, কা বলবৎ সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়ক, আৰু নহ'লে আমি সমগ্ৰ অসমবাসী ৰাইজে আকৌ আন্দোলনলৈ ওলাব লাগিব। মই অসমৰ সকলো জাতীয় সংগঠনৰ নেতৃবৰ্গক ঐক্যবদ্ধ হ'বৰ কাৰণে অনুৰোধ জনাইছোঁ, অসমৰ সকলো দল সংগঠনক ঐক্যবদ্ধ হ'বৰ কাৰণে আহ্বান জনাইছোঁ, আৰু লগতে সমগ্ৰ অসমবাসী ৰাইজক মই ৰাজপথলৈ ওলাই আহি কাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিবৰ কাৰণে পুনৰ আকৌ এবাৰ আহ্বান জনাইছোঁ। ইয়াৰ সৈতে সময় হ'ল বিদায় লোৱাৰ। নমস্কাৰ।